Hello everyone, good morning. More নতুন এটি ভিডিঅ'লে পুনৰবাৰ স্বাগতম জনাইছো। নতুন এটি শৰ্ট ভিডিঅ'লে পুনৰবাৰ স্বাগতম জনাইছো। আৰু এতিয়া মৰ্নিং ৱাক কৰি আহি পালো আৰু গা পা ধুই মেলি ৰেডি হলো। তো এতিয়া খাবলৈ লৈছো এয়া মোৰ ডেইলি ৰুটিন গৰম পানী খাবলৈ লৈছো আৰু গৰম পানীৰ লগত নেমু ৰস মিক্স কৰিম আৰু দিম এইপিনে মৌ এয়া লোকেল মৌ হয় তো মৌ দিম সেইদিনাখন ৰাখিছিলোঁ ঘৰতে লোকেল মৌ তো এতিয়া নেমু পিছৰ ৰসখিনি উলিয়াই লওঁ বেলেগৰ পিনেহে যায়গৈ ৰসখিনি এখন হাতে পেনটো ধৰি এখন হাতে নেমু ৰসটো উলিয়াবলৈ বহুত বেছি অসুবিধা হয় সেইকাৰণে মই ইয়াতে উলিয়াই লওঁ ডেইলি মৰ্নিং ৱাক কৰি আহি মই আধা লিটাৰ গৰম পানীত নেমু চেপি এনেধৰণে খাওঁৱে আৰু মৌ মিক্স কৰি সেইকাৰণে মই ঘৰতে মৌ ৰাখি লৈছোঁ পোৱা 100 টকা লৈছে হৈ গ'ল এতিয়া ৰসখিনি উলিয়াই ল'লোঁ এতিয়া মিক্স কৰিম মৌ ৰস তো এতিয়া এইখিনি সকলোখিনি মিক্স কৰা হৈ গ'ল এতিয়া খাওঁ আৰু আধা লিটাৰ গৰম পানী এইখিনিলৈকে আছে আৰু মই ডেইলি এনেধৰণে মৰ্নিং ৱাক কৰি আহি আধা লিটাৰ গৰম পানীত নেমু ৰস চেপি পিনি আৰু মৌ মিক্স কৰি পেলাই খাওঁ মৌখিনি যিহেতু লোকেল মৌ হয় ঘৰতে বিক্ৰী কৰিব আহিছিলে ঘৰতে ৰাখি দিলোঁ আধা লিটাৰত 200 টকা কৈছিলে গতিকে মই 1 পোৱা ৰাখিছোঁ 100 টকা দি আৰু লোকেল মৌটো ভাল আৰু নেমু পানীটো খালী পেটত যেতিয়া খোৱা যায় ডাইটিঙৰ কাৰণেও বহুত বেছি ভাল ফেটছৰ কাৰণে বাকী আমাৰ যেতিয়া হাত ভৰি জোৰাবোৰ বিষ হয় সেইবোৰতো বহুত কামত দিয়ে নেমু পানী আৰু বহুত বেছি গুণ আছে নেমুৰ পানীত গতিকে আজি মই মৰ্নিঙৰ ৰুটিনখন আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ আজি বুলি নহয় মাজে মাজে কৰিয়ে থাকোঁ গতিকে আজিও কৰিলোঁ আপোনালোকক মাজে মাজে মনত পেলাই দিওঁ যদিহে মোৰ মৰ্নিঙৰ ৰুটিনখন আপোনালোকক ফ'ল' কৰিব বিচাৰে কৰিব পাৰিব বহুত বেছি ভাল হয় অভ্যাসটো আৰু মই এতিয়া ডেইলি এনেধৰণে মৰ্নিং ৱাক কৰি আহি আধা লিটাৰ গৰম পানীত নেমু চেপি মৌ ৰস মিক্স কৰি খাওঁ কেতিয়াবা যদি মোৰ মিক্স হয় তেতিয়াহ'লে মোৰ একেবাৰে ভাল নালাগে মানে চব বস্তু এটা অভ্যাস হৈ যায় ন সেইটো কথা তো সেয়াই এতিয়া মই এইখিনি খাবলৈ লওঁ তো বাছ আজি ভিডিঅ'টো ইমান কণে শ্বৰ্টকৈ মোৰ মৰ্নিঙৰ ৰুটিনখন আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ যদিহে ৰুটিনখন ভাল লাগিলে তেনেহ'লে আপোনালোকেও ফ'ল' কৰিব আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ভিডিঅ'টো চাই যিহেতু ফেচবুকতো ভিডিঅ'টো লাইক এটা মাৰি দিবচোন আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেধৰণৰ টিপছৰ সৈতে আপোনালোকক লগ পাম বাই বাই